Indira Gandhir Buaritu U-turn. Congressor Jugdibo Menka Gandhi. Putra Varun Gandhir Hoite Menkai Koribo Jugdan. Congressor Daito Lobole Hazu Indira Gandhir Dityo Goraki Buari. Indira Gandhi Dui Putra Rajiv Gandhi Ar Sanjoy Gandhi. A Sanjoy Gandhi Re Potni Menka Gandhi. Unesco Akisonot Biman Durkotanat Okal Mrituk Haboti Doisil Sanjoy Gandhi. A Sanjoy Gandhi Re Potni Menka Gandhi Ar Putra Varun Gandhi Iman Dine BJP Dolor Hoi Hewa Agbrohai Hise. কিন্তু অসিরে দেখিবলে পোৱা যাব ভাৰতীয় ৰাজনীতিত এটা ডাঙৰ ইউটার্ন হেহতিয়াভাৱে বৰুণ গান্ধীৰ বক্তব্য আৰু নিজৰ দলৰ নীতি নিয়মক মুকলি সমালোচনা কৰাৰ ঘটনাই ৰাজনৈতিক বিশ্লেষকসকলক এই কথা ভাবিবলৈ বাধ্য কৰি তুলিছে বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি মোহভঙ্গ হৈছে নেকি বৰুণ মেনকাৰ বিজেপিৰ বিৰুদ্ধে বৰুণ আৰু মেনকাৰ এই বিদ্ৰোহৰ প্ৰথমটো উকমুকনি ঘটিছিল 2019 চনত। জেষ্ঠ বিজেপি নেত্ৰী মেনকা গান্ধীক 2019 চনৰ মোদীৰ মন্ত্ৰীসভাত ঠাই দিয়া নাছিল। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ পদ মেনকা গান্ধীক দিয়া হ'ব বুলিও মিছা প্ৰতিশ্ৰুতি কৰিছিল বিজেপিৰ ভিতৰচৰাৰ একাংশই। কিন্তু এতিয়া যেন গান্ধী পৰিয়ালৰ দ্বিতীয় গৰাকী বুৱাৰিয়ে গৃহযুদ্ধ পাহৰি পুনৰ নিজৰ ঘৰলৈ উভতি আহিব মেনকা গান্ধীয়ে কংগ্ৰেছত যোগদান কৰি ডুবিবলৈ ধৰা দলটো পুনৰ উদ্ধাৰ কৰিব বুলি এক খবৰ এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে বৰুণ গান্ধীৰ শেহতীয়া কামকাজ আৰু তেওঁৰ বাৰ্তালাপ চাই অনেকেই অনুমান কৰিছিল যে অচিৰে বৰুণ গান্ধী কংগ্ৰেছত যোগদান কৰিব কিন্তু এতিয়া মেনকা গান্ধীও কংগ্ৰেছত যোগদান কৰাৰ এক খবৰ আহিছে যদি সঁচাকৈয়ে মেনকা গান্ধীয়ে কংগ্ৰেছত যোগদান কৰে তেন্তে এয়া নিশ্চিতভাৱে কংগ্ৰেছৰ বাবে এটা ভাল খবৰ কিন্তু তাৰ সমান্তৰালভাৱে ভাৰতীয় ৰাজনীতিত এই খবৰে বিশেষ তাৎপৰ্য বহন কৰিব ইয়াৰ লগে লগে প্ৰাগ ফোকাছৰ পৰা মই ৰিম্পিয়ে বিদায় লৈছো আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল